কার্বি আলং ক্রীড়া জগতত সু খবর খেলনি কণ কণ খেলুয়ে হতো থাই বক্সিং চেম্পিয়নশ্বিপত ক্রমে সোণ রূপ আর ব্রঞ্জৰ পদক বর্জন ডিফু চাইলেঞ্জযুক্ত ফ্লাই অভাৰ লাইকোটা স্থাপন পথিৰ জৰিয়তে চহৰবাসীৰ যানজঁটৰ সমস্যা সমাধান হ'ব বুলি আশা প্ৰকাশ চি এম ডক্টৰ তুলিৰাম ৰংহাং নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰজ্যোতি শৰ্মা এতিয়া কৈছোঁ অসমীয়া প্ৰেম তেওঁ বিতং পাতৰিলৈ কাৰ্বি আংলং ক্ৰীড়া জগতত ভাল খবৰ হতো অসম থাই বক্সিং চেম্পিয়নশ্বিপত পশ্চিম কাৰ্বি আংলঙৰ খেৰণি কণ কণ খেলুৱৈ অংশগ্ৰহণ কৰি ক্ৰমে সোণ ৰূপ আৰু ৰূপৰ পদক অৰ্জন কৰি কঢ়িয়াই আনিছে গৌৰৱ আৰু সুনাম ওদালগুৰি জিলাৰ টংলাত যোৱা 15 জুলাইৰ পৰা 17 জুলাইলৈ অনুষ্ঠিত তিনিদিনীয়া সদৌ অসম বক্সিং চেম্পিয়নশ্বিপত পশ্চিম কাৰ্বি আংলঙৰ খেৰণিৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰি কেইবাটাও সোণ ৰূপ আৰু ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয় ওদালগুৰি জিলাৰ টংলা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ উদ্যোগত অনুষ্ঠিত উক্ত প্ৰতিযোগিতাত খেৰণিৰ কণ কণ খেলুৱৈসকলে 4টাকৈ সোণৰ পদক 5টা ৰূপৰ পদক আৰু 3টা ব্ৰঞ্জৰ পদক লাভ কৰে উল্লেখযোগ্য যে সদৌ অসম থাই বক্সিং চেম্পিয়নশ্বিপ প্ৰতিযোগিতাত অংশ লৈ সন্মানীয় পদক লাভ কৰি আত্মীয় তথা জিলাবাসীৰ বাবে সুনাম কঢ়িয়াই অনা এইসকল খেলুৱৈক চৰকাৰ তথা কাছাৰ তৰফৰ পৰা একো সাহাৰ্য লাভ কৰা নাছিল আনহাতে এইসকল কণ কণ খেলুৱৈ অদূৰ ভৱিষ্যতত ইয়াতকৈ অধিক অনুশীলন কৰি ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অৱতীৰ্ণ হোৱাৰ সপোন সাংবাদিকৰ আগত ব্যক্ত কৰে Nang li kwan ke long din ke? Silver. Silver di. Nang men kusun pa? Penjili rong pipi. Penjili rong pipi di. Apa nama ke? Puja Kumari. Apa nama sekolah pada kya? Cleaned up English High School. Itu class? Class 9. Class 9. Ab log jo abhi boxing championship mein aap jeet karke liya tha na? Haan. To kaisa laga? Achha laga. Achha laga. आने वाले दिन में क्या करना चाहते हैं आप और खेलकर आगे बढ़ना चाहती हूँ और मेडल पाना चाहती हूँ आगे बढ़ना चाहती हूँ ये कौन सा मेडल है गोल्ड मेडल गोल्ड मेडल सुशीन ला कसम द रिक्वेस्ट लो लासी जो नॉन सन सन असमर नॉन आको हरिद्वार डमी नॉन 25 हरिद्वार डम पो एंड सी सीएम लंग दम लो ला कोला केंद्र पे रिक्वेस्ट दम लो सीएम सर बांग বানা পিল কানে নে পিল বা চিনে বা আরাম দুন পপল লাসে সি এম থানা থ্যাংকস ল লাসে সন থাক এদি তুম চেরাপ ও নাংলা এমে থাং কারবি ও সুমার ফানন কাংথুরি ফা লাসে নিলি গেল আনসত ইসকো হাম লোক ন্যাশনাল লেভেল মে যায়েঙ্গে ন্যাশনাল লেভেল কে লিয়ে হাম লোক সব লিস্ট হো গিয়া ফার্স্ট সেকেন্ড থার্ড জো হ্যায় উসকো হাম লোক ফির एक ट्रायल करके नेशनल लेवल में ले जाएंगे नेशनल लेवल कहाँ पर होगा नेशनल लेवल अभी तक डिसीजन नहीं हुआ हो जाएगा सप्ताह दिन के अंदर में एक डिसीजन हो जाएगा हम लोग का रिपोर्ट सब हर स्टेट से रिपोर्ट भेजने के बाद एक नेशनल का स्टेट बोर्ड बैठ नेशनल बोर्ड बैठेगा सेंट्रल बोर्ड उसके बाद में डिसीजन होगा कहाँ होगा क्या नहीं होगा सभी मिल के एक रिजोल्यूशन लेगा तब हम लोग का डिसीजन दे सकता है कहाँ होगा क्या नहीं होगा रिपोर्ट কাৰ্বি আংলং জিলাৰ মুখ্য সদৰ চহৰ ডিফুট ফ্লাই অভাৰ লাইকোটা স্থাপন ফৰলেনযুক্ত এই ফ্লাই অভাৰ পথ সম্পূৰ্ণ হৈ উঠিলে চহৰবাসীৰ যানজঁটক লৈ বহুদিনীয়া সমস্যা সমাধান হোৱাৰ আশা প্ৰকাশ কৰাৰ লগতে পথটি অনাগত 2024 বৰ্ষত হ'ব লগা সাংসদ নিৰ্বাচনৰ আগে আগে সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা বুলি ব্যক্ত কৰে চি এম ডক্টৰ তুলিৰাম ৰংহাঙে ডিফুৰ পূব সংমণ্ডলৰ বন বিভাগৰ ওচৰৰ পৰা বাছ ষ্টেণ্ডলৈ সাঁচি উলিয়াব ফৰলেনযুক্ত ফ্লাইঅভাৰ পতি পৰিষদৰ চি এম ডক্টৰ তুলিৰাম ৰংহাঙে আজি ফ্লাইঅভাৰটিৰ লাইকোটা স্থাপন কৰি কয় যে ইয়াৰ যোগে ডিফুবাসীৰ ৰাইজৰ দীৰ্ঘদিনীয়া যানজঁটৰ সমস্যা সমাধান হ'ব
তেখেতে আৰু কয় যে পথটিৰ নিৰ্মাণৰ সময়ত চহৰবাসীয়ে যেন একো বাধা সৃষ্টি নকৰে কিয়নো ফৰলেনযুক্ত ফ্লাইঅভাৰ নিৰ্মাণ কৰিবলৈ যাওঁতে চহৰবাসীৰ একাংশৰ ভূমি সমস্যা আহি পৰিব পাৰে আৰু এনে হ'লে আগতীয়াকৈ স্থায়িত্ব শাসিত পৰিষদলৈ আহি এই সন্দৰ্ভত আলাপ আলোচনা কৰিব পাৰিব পৰিষদৰ ফালৰ পৰা ক্ষতিপূৰণ হিচাপে কিছু সাহায্য আগবঢ়োৱা হ'ব বুলি সংবাদ মাধ্যমৰ জৰিয়তে সমূহ চহৰবাসীক অৱগত কৰে চি এম ডক্টৰ তুলিৰাম ৰহাঙে আপোনালোকৰ মিডিয়াত যোন মই জনাব বিচাৰিছোঁ ইয়াত ডিফু স্থানীয় বাসিন্দা ৰাইজ যিবিলাকে সেই ফ্লাইঅভাৰৰ মাটি ফ্লাইঅভাৰ যেতিয়া ব্ৰিজটো বনাব যেতিয়া তেওঁলোকৰ মাটিত যদি কোনোবা যদি ইয়াত অলপমান গৈছে বা ঘৰ কোনোবা ঘৰ যদি গৈছে তেখেতসকলক যাতে কণ্ট্ৰেক্টৰৰ কোনো সুবিধা নোহোৱাকৈ কাম কৰিবলৈ সুবিধা যাতে দিয়ে কিবা যদি তেখেতসকলৰ অভিযোগ আছে তেনে কাৰ্বি অট'নমাছ কাউঞ্চিলৰ লগত আহি আলাপ আলোচনা কৰি সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু মই ৰাইজক অনুৰোধ কৰিব বিচাৰিম যে অহা লোকসভা নিৰ্বাচনৰ আগে আগে আমি সেই ফ্লাইঅভাৰটো ফ'ৰ লাইন ফ্লাইঅভাৰটো ৰাইজক উপহাৰ দিবৰ কাৰণে আমি চেষ্টা কৰিম ধন্যবাদ পশ্চিম কাৰ্বি আংলঙৰ হামৰেণত ষ্টেট লিগেল অথৰিটিৰ উদ্যোগত ভালে সংখ্যক কাৰ্বি গাঁওবুঢ়াসকলক লৈ আইন সম্পৰ্কীয় বুনিয়াদী কৰ্মশালা অনুষ্ঠিত কৰা হয় প্ৰসংগক্ৰমে কৰ্মশালাত কাৰ্বি কাষ্টমাৰী আইনৰ সম্পৰ্কীয় চৰ্চা কৰা হয় সোমবাৰে হামৰেণ হায়াৰ ছেকেণ্ডেৰী স্কুলত অনুষ্ঠিত হয় আইন সম্পৰ্কীয় উক্ত কৰ্মশালা কৰ্মশালাত দেশৰ আদালতত প্ৰচলিত বুনিয়াদী আইনৰ সমান্তৰালকৈ কাৰ্বি কাষ্টমাৰী আইনৰ সন্দৰ্ভতো আলোচনা বিলোচনাৰ সময়ত কাৰ্বি গাঁওবুঢ়াসকলে কাষ্টমাৰী আইনৰ সম্বন্ধে ব্যক্ত কৰে কৰ্মশালাত আইনৰ বিভিন্ন ধাৰাসমূহ সম্পৰ্কে অৱগত কৰোৱাই দণ্ডাধীশ দীপজ্যোতি হাজৰিকা অধিবক্তা চিন্থং খানছে দীপজ্যোতি বৰাই আনহাতে কাৰ্বি কাষ্টমাৰী আইনৰ সন্দৰ্ভত এতিয়ালৈকে চৰকাৰৰ স্বীকৃতিৰ অবিহনে চলি থকাত কাষ্টমাৰী আইনৰ কিছু কিছু ক্ষেত্ৰত শৃংখলাবদ্ধ তথা যথাযথ উত্তৰ প্ৰদানত অৱকাশ থাকি চোৱা বুলি সাংবাদিকৰ আগত ব্যক্ত কৰে গাঁওবুঢ়া ৰূপেন হাঞ্চে জুলাই চিকলো ফালাংলি তুমি যিটো গেজেট কেপাছ তাং পছি তুমি নিলি তুম ফান হান্তা নিলি তুম ফান নাল বাংসো আলু নিলি তুম ফান আংটি বিলাং নিলি তুম রং রূপ কেছে পেকতে যে ফান হাতে ইলি তুম কারবি আখেই বাংকে কিলু কেলম লাপেন কে থেক থেক রিরি আসু পিনাকলাং নন মাতকে জুডিশিয়াল আরো না বাংকে ইলি তুম লান কাজে সং দুন থেক লাপ সং কালি লাং লাসি রং রূপ কেছে পাকলার যে ফান রং রূপ কেপে মি যে ফান বলু তেলা কাস্টমারি ল বাং নিলি তুমাকে লাং সব লাং আতে ইলি তুম কে পাফি হু বাখে আসে কাস্টমারি ল অর্ডার বাং নিলি তুমার রং তিনে রং সার ফান নাঙে পিছে রাখজি লাপেন লাবাংসু কোচন সদ আরো মা লাবাংস কাস্টমারি মারি লো সিদ্ধান্তে ডিসি কাউন্সিল বেনিলি তুম ফান নাঙে পিছে রাখজি ফানসি নিলি তুম তিনি লাবাংসু আমে লং সিদ্ধান্তে যে থান নন লো সাসি নন জুডিশিয়াল হিন পেন কেবাং মাতে লাসু যেহেতু কেবাং লাবাংসু নিলি তুম ফানাঙ্গা থান কাঙ বাং নিলি তুম ফানাং তুম ফান চুরো লো সিদ্ধান্তে নিলি তুম কাস্টমারি লো হিন পেন কাছে থান নং লেদের বাং কে নিং দুগ লো আতি নিলি তুম নন আন্তা লাবাংসু কাস্টমারি লো আবালু নিলি তুম ফান নিলি দেং নাং কিপে পট লাসি নিলি তুম লাবাংসু কাস্টমারি লো নিলি তুম কে প্র্যাকটিস লং জিয়া ফান বাং ডিস্ট্রিক্ট কাউন্সিল আসর নিম তুম ফান নাঙ্গা পিছে রাখিয়ে ফানসি নাং তুম মিডিয়াং নো সিদ্ধান্তে নিলি তুম চুনিং রি স্কুলং ডিস্ট্রিক্ট লিগেল সার্ভিস অথরিটি কোয়া তুম পেন নিলি তুম রঙ সার তুম ফানাং ফাল মালে বাংসো রঙ সার তুম ফানাং ফা আথে পি বাঙালা পহেল বেসিক প্রসিডিউর অফ লোস পুসি গেপু আমাসে লাবাংসো লোস বাংকে নিলি তুম রঙ সার তুম অকল কাস্টমারি লো লিচিনি চরনাই লাপুগালি নিলি তুম রঙ সার তুম আইপিসি আরন লাপেন সিআরপিসি আরন নিলি তুম চিনি নেই লাপেন গি নিলি তুম আমি কারমে ধুরা ফান কোসন সে আইপিসি সিআরপিসি আরন পেনি তুম কাবিসার লাপেন গে কাপাজক থেইমা লাহু ইরন আনতা চিনি নাই পুনি তুম রং সার তুম ফান বাং ফারো বা রং সার ফান নাং পাংরুম সি ডিস্ট্রিক্ট লিগেল সার্ভিস অথরিটি পাতুম নিলি তুম পিনি নাং ফাল লা সালাং তুম আন্তা চোরলো লা সিনি তুম পিনি রং সার দো আনতা মেনা আন আলা মাঙ্কা আইপিসি লাপেন সিআরপিসি আরন তা নিলি তুম চিনি পলো লাপেন মেকার বিথুর পান তা নিলি তুম চেথান পন্থেক পো হামেন অপরাপন্ড কর রিপোর্ট কাট নিউজ সমস্যা সমানে চেক পেয়টে নাংলি টুম ডায়াবেটিস গ্যাস্ট্রিক পায়স লাপেন আকপ্রেকা কিছু আসন দোমা দো পুলোটাংটে নন পেনকে মাথা নাং নিল
nangli tuma phan amar jibona hin pen diabetes gastric piles lapen blood pressure sonsona kisu pen kechok kilong ji phan amar jibona hin pen mesna dawai nangli tuma phan nangwan pilo lancha takalisi pokso pokang kela keleng riken kisu ipuar lo katorot pen danglok an kichu thektia kisu do anta epame iwan nanglitum bang swadawai kilong jia dim lake dipu bukazan baitha langso dokboka lase klarda katini jia phan humrek nong 700265578 lapen 9678629959 আজিকালি যিকোনো পার্টি মানে কাঞ্জ জুস বাই দি ওয়ে তো কমলাটো খাইছিলি না আনারসটো পাহাড়িয়া কমলা আর আনারসৰ পৰা তৈয়াৰ কৰা কাঞ্জ জুস সম্পূৰ্ণ বিশুদ্ধ কাঞ্জ জুস খাওক জীৱনৰ মজা লওক কাঞ্জ জুস পিয়ট বেছত পুনৰ বাটৰি মসিয়াত কার্পিয়ালং জিলাৰ টিলাই আৰক্ষী চালত ট্ৰাক সৰপৰা কাৰে হিৰোইন সহ আৰক্ষী আটক কৰে ফাৰিদুল ইছলাম আৰু আসমিৰ আলী নামৰ দুই অপৰাধী সমগ্ৰ ৰাজ্যত ট্ৰাকৰ বিৰুদ্ধে অসম আৰক্ষীৰ কঠোৰ স্থিতি অব্যাহত থকাৰ মাজতো আৰক্ষীৰ ব্যস্তনি ফুৰুঙা ভেদি অপৰাধীয়ে চলাই আছে ট্ৰাকৰ অবৈধ ব্যৱসায় এক বিশ্বস্ত ফুটৰ কম খেতি 18 জুলাই পুৱা ভাগত ডিলাই তিনিআলি আৰক্ষীৰ নাকা চেকিঙত আৰক্ষীৰ অনুসন্ধানত AS01NC3848 নম্বৰ পঞ্জীয়নভুক্ত বাহনৰ পৰা উদ্ধাৰ কৰে 204 গ্ৰাম ওজনৰ হিৰোইন এই সংক্ৰান্তত আৰক্ষীয়ে আটক কৰে দুই সৰবৰাহকাৰীক দুৰেখৰ মৰিগাঁও জিলাৰ মৈৰাপাৰীত বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ আনহাতে এই সন্দৰ্ভত অধিক তথ্য লাভৰ বাবে আৰক্ষীয়ে অপৰাধী দুজনক জেৰা অব্যাহত ৰাখিছে বোকাজানৰ পৰা বিষ্ণু লেখা ৰিপৰ্ট কাট নিউজ আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ ধন্যবাদ